नमस्कार आर डी टिभি সমূহ দৰ্শকক স্বাগতম জনাই মই আবিষ্কাৰ দে চৌধুৰী আগবঢ়াইছো আজিৰ এই প্ৰতিবেদন। গোলাঘাটত শিশুসকলৰ বাবে আৰম্ভ কৰা হল পি চি ভি ভেকচিনৰ সুবিধা। গোলাঘাট জিলাত আজিৰে পৰা শিশুসকলৰ বাবে আৰম্ভ কৰা হল পি চি ভি ভেকচিনৰ সুবিধা। শিশুসকল যাতে সুস্থ আৰু সবল হৈ থাকে তাৰ বাবে সম্পূৰ্ণ বিনামূলীয়াকৈ ৰাইজে লাভ কৰিব শিশুসকলৰ নিউমেকাকাল কনজুগেট ভেকচিন। উক্ত ভেকচিনটো এক বছৰীয়া শিশুসকলকহে প্ৰদান কৰা হ'ব বুলি আজি গোলাঘাট জিলা স্বাস্থ্য বিভাগে জানিবলৈ দিয়ে। এটি শিশু ছ সপ্তাহ, চৈধ্য সপ্তাহ আৰু ন মাহতো প্ৰদান কৰিব পাৰিব এই ভেকচিনটো। লগতে সংবাদ মাধ্যমৰ লোকসকলে বৰ্তমান আংশিক লকডাউন পৰিস্থিতিত সান্ধ্য আইনকো উলংঘ কৰি এছাম অচেতন নাগৰিকে বাহিৰলৈ ফুৰি ফুৰা বাইক আদি বাহন দুজনকে উঠা তথা মাস্ক পৰিধান নকৰা আদিৰে দৰে দৃষ্টিগোচৰ হোৱা ছবিসমূহৰ বিষয়ে কৰা প্ৰশ্ন জনায় যে ৰাইজ যদি সচেতন নহয় কেৱল আৰক্ষীৰ লোকে বা প্ৰশাসনে একো কৰিব নোৱাৰে। প্ৰশাসনে ফাইন কাটি ৰাইজক বাধ্য কৰাতকৈ নিজেই যদি সাৱধান হয় তেহে পৰিস্থিতিত উন্নত হোৱাৰ আশা থাকে। লগতে গোলাঘাট নগৰৰ জি বি এম নাৰ্ছিং হোমৰ কাষত অৱস্থিত ভেকচিনেশ্যন চেণ্টাৰৰ প্ৰসংগত জনায় যে বৰ্তমান গোলাঘাটত পৰ্যাপ্ত পৰিমাণৰ কোভিড ভেকচিন উপলব্ধ। গতিকে অতি পুৱা 4টা বা 4:30 বজাত ভেকচিন ল'বলৈ আহি ভিৰ কৰাতকৈ সময়মতে ভেকচিন কেন্দ্ৰত উপস্থিত হৈ ভেকচিন গ্ৰহণ কৰিব লাগে। ভেকচিন আজি নাপালেও কাইলৈ পাব বা কাইলৈ লাভ নকৰিলেও পৰিলে পাব। সেইবুলি অতদূৰ বাট বাট কৰি বাট অতি পুৱাৰ পৰা বুন্দা পৰ দি অপেক্ষাৰত হৈ ভিৰ কৰি কৰোণাৰ সামাজিক সংক্ৰমণত অৰিহণা যোগালে পৰিস্থিতি আৰু ভয়াৱহ হ'ব বুলি মত পোষণ কৰা দৃষ্টিগোচৰ হয়। কিন্তু এইখিনিতে সচেতন মহলৰ পুনৰ প্ৰশ্ন উত্থাপন হয় যে ৰাইজে আজি নাপালেও কাইলৈ পাব বা কাইলৈ নাপালেও পঢ়িলে। এইদৰে বাৰম্বাৰ নিজ গৃহৰ কাম বন ক্ষতি কৰি ভেকচিনেশ্যন ল'বলৈ ভেকচিনেশ্যন চেণ্টাৰবোৰত তাত বাতি কৰি থাকিব লাগিব নেকি? গতি উক্ত ক্ষেত্ৰত ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াই কি পদক্ষেপ গ্ৰহণ কৰিব সেয়া পৰৱৰ্তী সময়তহে দৰ্শনীয় হৈ ৰ'ব। ব্যুৰো ৰিপৰ্ট। অন্ততে আমাৰ প্ৰতিবেদন পোৱাৰ বাবে ছাবস্ক্ৰাইব আৰু ফ'ল' কৰক আমাৰ ইউটিউব আৰু ফেচবুক চেনেল আৰ ডি টিভি 24x7। ধন্যবাদ। মানে দৰাচলতে সকলো শিশুৱে আমাৰ কাৰণে অতি সুস্বাস্থ্যৰে ৰখাটো আমাৰ কাৰণে প্ৰয়োজনীয়, প্ৰত্যেকৰ কাৰণে প্ৰয়োজনীয়। গতিকে যি অসুখেই নহওক, সকলো অসুখৰ পৰা যাতে শিশুসকল বাচি থাকিব পাৰে, আমাৰ এটা অধ্যয়নত সকলোৱে দেখা পালে যে নিমককাই বুলি যিটো বেক্টেৰিয়া আছে তাৰ পৰা শিশুসকল বহুত আক্ৰান্ত হৈ শিশুৰ নিমনীয়া হয়, আৰু যিটোৰ পৰা পাছত গৈ মানে এনেকৈ পেলাই কি যিটো মেনিনজাইটিছ পৰ্যন্ত হৈ অন্যান্য অসুখলৈ গৈ অলপ কেতিয়াবা মৃত্যুমুখতো পৰে বা মৃত্যুৰ হাৰটো বাঢ়ি যায়। সেইটোকে নোহোৱা কৰিবৰ কাৰণে আমাৰ এইটো নিউমোকককেল ভেকচিনটো আৰম্ভ কৰিছে। আগতে প্ৰায়বিলাকে প্ৰাইভেটলি নিজে নিজে দিছিলে, বহুত কষ্টলি ভেকচিন হয়, আৰু এতিয়া চৰকাৰে আমাৰ সকলোৰে কাৰণে শুভ বাৰ্তা এটা দি হ'ল কি যে সকলোৰে কাৰণে এতিয়া চৰকাৰে উপলব্ধ কৰি দিছে, আৰু এইটো বেজিটো লোৱাটো বৰ প্ৰয়োজনীয়। একেলগে ডি পি টি পলিঅ' যেনেকৈ দিয়ে তেনেকৈ লগতে চলিব। ইউ আই পি যে আণ্ডাৰত যিটো বুধবাৰে আমাৰ যিটো ৰুটিন ইমিউনাইজেশ্যন হয় সেই চিডিউলতে তেনেকৈ লৈ থাকিব পাৰিব। এইটো আপোনাৰ তিনিটা ড'জ, এটা ড'জ 6 weeks, 14 weeks আৰু 9 মাহৰ পৰা 12 মাহৰ ভিতৰত। তাৰমানে 6 weeksত এটা, 14 weeksত এটা, 9 মাহৰ পৰা 12 মাহৰ ভিতৰত বুষ্টাৰ ড'জ বুলি কৈ দিয়ে। চব য'ত য'ত এ এন এমবিলাকে যেনেকৈ এতিয়া ৰুটিন ইমিউনাইজেশ্যন দি আছে, পলিঅ' চলিঅ' দি থাকে, ডি পি টি পলিঅ' য'ত য'ত দিয়ে তাতে তাতে পাব। পি চি ভি নিউমোককেল কনজুগেট ভেকচিন। ভেকচিনৰ যিটো আমাৰ কাৰ্যসূচী আছে, আমি আগতেও জনাইছোঁ যে ভেকচিনৰ যিটো আমাৰ ডিমাণ্ড আছে সেইটো যথেষ্ট বেছি আছে। সেইকাৰণে ৰাতিপুৱাৰ পৰা মানুহখিনি শাৰী পাতিবলৈ আৰম্ভ কৰি দিয়ে, যিহেতুকে চবে ভাবে যে প্ৰথম ভেকচিন ল'লে তেওঁলোকে অলপ ভাল অৱস্থাত থাকিব পাৰিব।
আমি ভাবিছো যেটো আমাৰ জুলাই মাহৰ পৰা আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যেটো এটা সিদ্ধান্ত লৈছে যে ডেইলি 1 কোটি ভেকচিন আমি গোটেই দেশত দিম। গতিকে সেই টাইমৰ পৰা আমি ভাবিছো যে ভেকচিনৰ সংখ্যাটো বেছি বৃদ্ধি হ'লে আমি সবক দিবলৈ সক্ষম হৈ যাম। গতিকে এতিয়া আমাৰ যিমানখিনি ভেকচিন আছে সেই ভেকচিন ল'বলৈ মানুহখিনি বহু সংখ্যক মানুহে আহিবলৈ চিন্তা কৰি থাকে, তাৰ কাৰণে এইটো শাৰী পাতি আৰম্ভ কৰি দিয়ে আৰু ৰাতিপুৱাৰ পৰা অহাটো এনে দৰকাৰ নহয়, কিন্তু য'ত য'ত মানুহখিনি এতিয়া ৰাতিপুৱাৰ পৰা তাত মানে শাৰী পাতি থিয় হৈ আছে তেওঁলোককো আমি অনুৰোধ কৰিছোঁ যে তেওঁলোকে যেতিয়া আমাৰ ভেকচিনেশ্যন কেন্দ্ৰ খোলে তেতিয়াই আহি টোকেন কালেক্ট কৰিব আৰু তাৰপিছত তেওঁলোকে আজি নাপালে কাইলৈ পাব, কাইলৈ নাপালে পৰহি পাব। কিন্তু এনেকুৱা লৰালৰি কৰি আৰু ছ'চিয়েল ডিষ্টেঞ্চ ভাঙি যদি একেলগ থিয় হৈ থাকে তেতিয়া নিশ্চয় চবৰ কাৰণে এইটো বিপদজনক এটা পৰিস্থিতিৰ সৃষ্টি হয়। নাই, এইটো আমাৰ ডেইলি যিটো ভেকচিনেশ্যনৰ সংখ্যাটো ডেইলি চেঞ্জ হৈ থাকে। আজি মই 5000 দিব পাৰোঁ, কেতিয়াবা কাইলৈ 10000 দিওঁ, কেতিয়াবা 15000 দিওঁ, তেনেকুৱা ডেইলি এই সংখ্যাটো চেঞ্জ হৈ থাকে। আমি প্ৰত্যেক সন্ধ্যাই এই ভেকচিনেশ্যন কেন্দ্ৰৰ যিটো লিষ্ট আছে এইটো আমি আমাৰ ছ'চিয়েল মিডিয়া পেজত দিওঁ বা আমাৰ DIPRক দিওঁ। গতিকে এইটো ডেইলি এইটো চেঞ্জ হৈ থকা পৰিস্থিতি, আজি 100 দিব পাৰে, কালি 200 দিব পাৰে। গতিকে এইটো লৈ কোনোবা আগতীয়াকৈ যদি প্লান কৰি থাকে যে আজি 100 হৈছে কালিও 100 হ'ব, হয়তো কালি 100 নহ'বও পাৰে, কালি হয়তো আমি ৰেষ্ট দিব লগা হ'ব পাৰে। গতিকে এইটো এটা ডাইনামিক প্ৰক্ৰিয়া হয়, সেইটো লৈ ৰাইজে যদি আগতীয়াকৈ প্লান কৰে তেতিয়াতো অকণমান দিগদাৰী হ'ব। আমি যেতিয়া প্লান দিওঁ, শ্বেডিউল দিওঁ, সেইমতে যদি ৰাইজে আহে তেতিয়াতো কোনো সুবিধা কাকো নহয়। নিউমোকক্কেল কনজুগেট ভেকচিন, এইটো বেক্টেৰিয়েল নিউমনিয়াৰ পৰা বাচিবলৈ এটা ভাল বস্তু। এইটো পালে আমাৰ ল'ৰা ছোৱালী এইটোৰ পৰা বাচি থাকিব, বেক্টেৰিয়েল নিউমনিয়াৰ কাৰণে এইটো খুব উপযোগী হয়। আজিৰ পৰা আমি গোটেই অসমত নিউমোকক্কেল কনজুগেট ভেকচিন আমাৰ ইউনিভাৰ্চেল ইমিউনাইজেশ্যন প্ৰগ্ৰামৰ অধীনত প্ৰত্যেক পোৱালীক এজমতে দিবলৈ আৰম্ভ কৰিছোঁ। গতিকে এই ভেকচিনটো আমাৰ 3টা ড'জৰ ভেকচিন হয়। প্ৰথম ভেকচিনটো আমাৰ 6 সপ্তাহত লাগে আৰু ছেকেণ্ড ড'জটো 14 উইকছত লাগে আৰু থাৰ্ড ড'জ আমাৰ 9 মাহৰ পৰা আৰম্ভ কৰি 12 মাহৰ ভিতৰত লগাব লাগে। এই যিটো ভেকচিন হয় এইটো অত্যন্ত মানে ভাল ভেকচিন আৰু বিশেষকৈ আমাৰ পোৱালিবিলাকৰ যিটো বেক্টেৰিয়েল নিউমনিয়াৰ যিখিনি প্ৰব্লেম হয় বা ছেপ্টিচিমিয়া বা ছাইনাচাইটিছ আৰু এনেকুৱা ধৰণৰ বহুতখিনি বেমাৰ হয়, মেনিনজাইটিছ, এই বেমাৰীৰ পৰা আমাৰ পোৱালিবিলাকক ৰক্ষা কৰে। আগতে নাছিলে, এতিয়া এইটো প্ৰত্যেক আজিৰ পৰা আৰম্ভ কৰি প্ৰত্যেক মাহিনাক এই ভেকচিনটো আমাৰ যিটো ইমিউনাইজেশ্যন শ্বেডিউল আছে সেই শ্বেডিউল মতে দিয়া হ'ব। আগতে এই ভেকচিন অকল আমাৰ প্ৰাইভেট চিকিৎসালয়বিলাকত উপলব্ধ আছিলে, গতিকে সকলো ৰাইজৰ কাৰণে এটা ভাল পদক্ষেপ আৰু এইটো বেক্টেৰিয়েল নিউমনিয়াৰ পৰা আমি বাচিবলৈ খুব ভাল এটা সুবিধা আমি পাইছোঁ। আজি যিহেতুকে প্ৰথম আমি আনুষ্ঠানিকভাৱে আৰম্ভ কৰিছোঁ, গতিকে আজি যিমানখিনি বেনিফিচিয়াৰী আমাৰ আৰ্বান হেল্থ চেণ্টাৰত ভেকচিনেশ্যন কৰাবলৈ আহে তেওঁলোকে আজি এই ভেকচিনটো পাব। বাকী যিটো আমাৰ ভেকচিনেশ্যন কাৰ্যসূচী থাকে প্ৰত্যেক সপ্তাহে আমি বুধবাৰে ভেকচিনেশ্যন কাৰ্যসূচী লওঁ, সেইমতে আমাৰ গোটেই ডিষ্ট্ৰিক্টত এই ভেকচিনটো প্ৰদান কৰা আৰম্ভ কৰা হ'ব। আমি গোলাঘাট জিলাখনত আমাৰ যিহেতুকে টেষ্টিঙৰ সংখ্যা বৃদ্ধি হৈছে, আমি আগৰ পৰা আমি 2 গুণ টেষ্ট কৰি আছোঁ, গতিকে এইটো আমাৰ কাৰণে এটা মানে সফলতা ক'ব লাগিব যে আমি কৰোণা য'ত য'ত আছে আমি ধৰিব পাৰিছোঁ। নিশ্চয় কেছৰ সংখ্যা বৃদ্ধি হৈছে, বিশেষকৈ আমাৰ বহুসংখ্যক এলেকাত বেছিভাগ বৃদ্ধি হৈছে, কিন্তু আমি যদি পজিটিভ কেছবিলাক আগতীয়াকৈ আৰ্লি ডিটেকশ্যন কৰি তেওঁলোকক আমি আইচলেট কৰি দিব পাৰোঁ তেতিয়াহে কিন্তু ভৱিষ্যত কৰোণাৰ সংখ্যাটো কমি পাব।
যদি এতিয়া আমি ধরব নো তেতিয়া এই বৃদ্ধি হয়ে থাকিব আর ভবিষ্যৎ বহুত একটা ডর সময়লক এই কন্টিনিউ হয়ে থাকবে। গতি আমি গোটেই আমার যান শক্তি আছে আমি আর্লি ডিটেকশনের কারণে আর্লি টেস্টিংয়ের কারণে লগাই আছো আর গোটেই আমার জেলাখনতে যা ঠাই হোক যদি সম্ভাবনা থাকে আমি কোভিড টেস্টিংয়ের কারণে আগবাড়ি যাও। আমার টিমে দিনে রাতে কাম করে আছে, আমি মিনিমাম ইতিমধ্যে আমি 6000 মান টেস্ট ডেইলি করে আছো। গতি আমার যেটা পজিটিভিটি হার আসলে এই 4-5% আসে, যাকালি অকান বেশিকে আমি পাইছো। আমি পরিস্থিতি চাই আছো, যদি আর কিনা একটা স্টেপ লোবলগা হয় নিশ্চয় আমি এই স্টেপর কারণে আমি আগবাড়ি যাব। আমি পুলিশ প্রশাসনকো নির্দেশ দিছো, আমার জেলা প্রশাসনের আর ম্যাজিস্ট্রেট সকলে মাঝে মাঝে এই টাউনত ওলায় আর আমি দেখিছো আমার ফাইনবিলাকো আমি লাখ টাকালেও ফাইন করেছো, কিন্তু রাইজে যেতালেক নিজাববীয়াকে এই ব্যবহারটা চেঞ্জ নকরিব আর নিজেই যদি কোভিড প্রটোকল নামানে তো এজন এজন ধরাটো অত্যন্ত কঠিন হয়। কিন্তু আমি সকল ধরনের যিনি সজাগতা কার্যসূচী হব পারে সবে এইটু কথাখিনি গম পায় যে বর্তমান কি কি নিয়ম নীতি লাগু হয়ে আছে, কিন্তু এইটু মানি চলিব লাগে রাইজে নিজেই, সবক এজন এজনক আমি ধরে না থাকব পার। গতি সকল রাইজক আমি আশা করছো তেওঁলোকে যেহেতুকে আমার করোনার হার বৃদ্ধি পাইছে, সংখ্যা বৃদ্ধি পাইছে আর কেদিনমান আমার এই সংখ্যাটো এনেকুৱা থাকিব পারে, গতি সকল বোরর লাভর কারণে সকলে যদি মাস্ক পরিধান করে আর সোশ্যাল ডিস্টেন্সিং মানি চলে তেতিয়াহে আমার গোটেই আমার সমাজ বাঁচিব পারিব। অক সদায় পুলিশে সবর পিছফালে লাগি থাকিব নোৱাৰে, আমি লাগিছো কিন্তু এবার ফাইন করলে আকো মাস্ক মুকলি পড়ি থাকে, কিন্তু এইটো মানে আমার কারণে অকান চ্যালেঞ্জিং এই পরিস্থিতি হয়েছে।